আহিলে পুনৰবাৰ স্বাগতম জনাইছো একদম খাজি কাছি এফালে গৈ আছো এফালে আইফালে আছে মানুহজন দুইজনে গৈ আছো একচুয়ালি আজি বিয়াখন আছে লগৰ ছোৱালী এজনী বিয়া সো তালে বুলি গৈ আছো ভাবিলো খুব ধুনীয়া দুখৰ ঠাইত মানে বিয়া হ'ব মন্দিৰত হ'ব সো সেইকাৰণে ভাবিলো আপোনালোকক অকণমান পৰিৱেশটো দেখুৱাই দিম আৰু এতিয়া চেণ্টাৰ পাইছোহি তাইৰ কাৰণে কিবা এটা গিফ্ট চিফ এটা লৈ মেলি ল তাৰপিছত চিধা যাম আমি বিয়া খাবলৈ বুলি চাই থাকক ভিডিঅ'টো আপোনালোকে শেষলৈকে গিফ্ট এটা লৈ লওঁ বুলি সোমাইছো এটা গিফ্ট চাই আছো তাইৰ কাৰণে এতিয়া আমি দুই পাই গলো সেই মন্দির হলেশ্বর দেওয়ালো সেইফালে চাওক এয়া আহি পালোহি আৰু এইজনী হৈছে কইনাজনী একদম সম্পূৰ্ণ থাকি মেলি থৈ দিছে আপোনালোকক পিছত দেখুৱাম আৰু এয়া বিয়াৰ কাৰণে সম্পূৰ্ণ প্ৰস্তুতি চলি আছে আজি একচুৱেলি কেইবাখনো বিয়া হৈছে ইয়াতে বহুত কেইখনে হৈছে আৰু এতিয়া গৈ মেলি প্ৰথমে সেৱা ভাগ কৰি লওঁগৈ আমি এয়া দুয়োটা গৈছোঁ সেৱা কৰিবলৈ বুলি বিয়াখন কুশলমে হৈ গ'ল আৰু এতিয়া একদম দৰা কইনাৰ লগত গৈ আছোঁ দৰা ঘৰলৈ বুলি কইনা থ'বলৈ কাৰণে ভালে ন এতিয়া একদম বিয়া খাই মেলি একদম কইনা ঘৰত সোমোৱাই থৈ ঘৰলৈ আহি আছো আৰু আজি ভিডিঅ'টো তেতিয়াহ'লে কেনেকুৱা লাগিলে আপোনালোকে জনাব যদি ভাল লাগিলে সদায় কোৱাৰ ধৰণে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব চেনেলটো যদি মোৰ এতিয়ালৈকে আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব আৰু যদিহে পেজত চাই আছে ফ'ল' কৰি দিব আৰু নতুন এটা ভিডিঅ'ৰ সৈতে পুনৰ লগ পোৱাৰ আশাৰে আজিলৈ আহিছোঁ তেন্তে বাই বাই